ভুয়া সাংবাদিকৰ টিখিল খিলনি ভুয়া পৰিচয় পত্ৰ দেখুৱাই ধন দাবী শিৱসাগৰ জিলাৰ বকতাৰ মখুটি চাহ বাগিচাত সোমবাৰে আটক কৰা হয় দুগৰাকী সাংবাদিকক অভিযোগ অনুসৰি ধন দাবী কৰিবলৈ আহি ৰাইজৰ ৰুখত পৰে সাংবাদিক দুগৰাকী এই দুই ভুয়া সাংবাদিক ক্ৰমে কৌশিক দে আৰু অনুজ মাঝি শনিবাৰে কোভিড প্ৰটকলৰ বাতৰি সংগ্ৰহ কৰি মখুটি চাহ বাগিচাৰ স্বত্বাধিকাৰীক ধন দাবী কৰাৰ অভিযোগ ভুৱা সাংবাদিকদ্বয়ৰ বিৰুদ্ধে পৰিচয় দিছিল নিজকে ৱেব পৰ্টেলৰ সাংবাদিক হিচাপে দুজন মানুহ আহিলে ৰিপৰ্টাৰ বুলি কৈ পেলাই আহিলে তেখেতসকলে চকীদাৰক গতিয়াই পেলাই সোমাই পেলাই মোৰ ৰেচন দি আছিলে মানুহখিনিক খেদা মাৰি লৈ গৈছে লৈ গৈ পেলাই জুম মাৰি আছে বুলি তেওঁলোকে ভিডিঅ' লৈ আহি পেলাই মোক আহি পইচা ডিমাণ্ড দিছেহি তাৰপাছত পইচা 8000 লাগে বোলে তাৰপাছত তেখেতসকলক মই ক'লোঁ যে মই আজি পইচা দিব নোৱাৰোঁ বুলি ক'লত তেখেতসকলে মানে ছানডে আহিম ক'লে মই ছানডে মনা কৰিলোঁ মনডে আহিবলৈ ক'লোঁ এতিয়া মানডে আহিলে আহি দুজন আহিলে পইচা নিবৰ কাৰণে তেখেতসকলে মোক 8000 ডিমাণ্ড দিছিলে কিন্তু মোক ক'লে যে আপোনালোকে 6000 মোক পইচা দিয়ক তেতিয়া হৈ যাব আৰু সেই দুজন যি আজি আহিছে আৰু তেখেতসকলৰ লগত আছে সেইদিনাখন কিন্তু এজন বেলেগ আহিছিলে এজনহে সেইদিনাখন অহা মানুহ আছিলে তেখেতৰ নামটো এতিয়া জানিব পৰা মতে কৌশিক দে আৰু সিজনৰ নামটো আমি গম নাপাওঁ তেওঁলোকে আহি পেলাই আৰু আপোনালোকক কিবা ধৰণৰ ব্লেকমেইলিং কৰিছে তেখেতসকলে কৈছে পইচা দিয়ক আপোনালোকৰ এনি নিউজ থাকিলে আমি পজিটিভ কৈ দিম চব নিউজ ৰিপৰ্টাৰৰ লগত আমাৰ কানেক্টেড আছোঁ আৰু কোনোবা যদি আহে আপোনাক আগতীয়াকৈ আমি ইনফৰ্মেশ্যন দি দিম কিবা প্ৰতিদিন বুলি কিবা কৈছে তেখেতসকলে প্ৰতিদিন বুলি কৈছে মোক প্ৰতিদিন বুলি কৈছে প্ৰতিদিনৰ ৰিপৰ্টাৰ আৰু আমি বহুতকেইটা ৰিপৰ্টাৰ আছাম বুলি কৈছে আৰু কোনোবা এটা চেনেলৰ কথা কৈছে আনহাতে আকৌ বাগিচাখনৰ স্বত্বাধিকাৰীৰ অভিযোগ নস্যাত কৰি অভিযুক্তৰ ভাষ্য মান সন্মান সাংবাদিকৰ মান সন্মান কৰ থাকিব আপোনাৰ সাংবাদিক হিচাপে কোনো আপোনাক বাধা দিয়া নাই মই কোনো নিউজ কৰিব মই নেগেটিভ নিউজ কৰিব হে নাই মই ডাইৰেক্ট কানে আপোনাক কোনো টকা ডিমান্ড কৰা নাই ডাইৰেক্ট নেমুগুৰি আৰক্ষীয়ে এই দুই ভুৱা সাংবাদিকক ধন নিবলৈ আহোঁতে স্থানীয় ৰাইজৰ সহযোগত আটক কৰে মখুটি চাহ বাগিচাৰ পৰাই নাজিৰাৰ পৰা দেৱজিৎ শৰ্মাৰ ৰিপৰ্ট ঈশান নিউজ